স্মার্ট মিটার দিয়ার আগতে আমাক সংযোগ দিছিলে, কিন্তু কথা হল কি মানে কিছুমান ঘৰলৈকে বিদ্যুৎ এতিয়ালৈকে টকি পোৱা নাই। ইহঁত আমি গ্ৰাহককেইটাই কি কৰিছোঁ, নিজে ব্যৱস্থা কৰি নিজে বাঁহৰ খুঁটি নাইবা চিমেণ্টৰ খুঁটিয়েদি এইটো আমি সংযোগ কৰিলোঁ। লগে লগে গোঁসাইগাঁও উপ সংমণ্ডলৰ বিদ্যুৎ বিভাগৰ মানে ইহঁতে স্মার্ট মিটার লগাই দিলে আৰু মানে বিল তেনেকৈয়ে আহি আছে। মানে আগত যেনেকা মানে স্মার্ট মিটার নাছিল তেতিয়া ঠিকই আছিল, এতিয়া স্মার্ট মিটার লগার পাছত এনে হারে বিল আহি আছে, মানে পাবলিকর হারাশাস্তি হৈ গল। এতিয়া মানে বিল আহিয়ে থাকে আর ইফালে তো বিদ্যুৎ যোগান দিয়াত যেটো মানে ভালকৈ দিব লাগে, এই মানে তার নাইবা খুঁটি এইবোৰ সংযোগ কৰি দিব লাগে, এটো দিয়া নাই। ইয়াৰ পূৰ্বে এমাহমানৰ আগত মানে বিদ্যুতৰ খুঁটি ভাঙি এহাল গুৰু এই মানে তাঁৰত পৰি মৰি গৈছিল। বিভাগীয় খুঁটি যদি থাকিলেহেঁতেন তেনেকুৱা মানে ঘটনা নহ'লেহেঁতেন আৰু গুৰু দুটাও নমৰিলেহেঁতেন। আমাৰ ইচ্ছা যাতে এই স্মাৰ্ট মিটাৰখন উঠাই লৈ পুনৰাই আগৰ দৰে ব্যৱস্থা কৰিলে মানে বিদ্যুৎ বিভাগৰ পৰা ভাল আছিলে। মানে বিদ্যুৎ বিভাগে এনেধৰণে মানে ব্যৱস্থা লৈছে, মানে নিজৰ কামটো চলি আছে, নিজৰ মানে যিটো বিল আহে বিলটো পাই আছে আৰু ইফালে ঠিক কৰি দিব লাগে, মানে তাঁৰকেইটা ঠিক কৰি দিব লাগে, খুঁটি ঠিক কৰি দিব লাগে, এইখিনি কিন্তু আজিলৈকে কৰা নাই। ইহঁতে বিল হ'লে মানে ধাৰাসাৰে লৈ গৈ আছে। বিদ্যুৎ যোগান স্মাৰ্ট হোৱা নাই, ভাল খুঁটি হ'ব লাগিছিলে, তাঁৰ ভাল হ'ব লাগিছিলে, এইবোৰ কিন্তু হোৱা নাই। মানে স্মাৰ্ট মিটাৰহে হৈছে, ইহঁতে পইচা উঠোৱাৰ বেলিকাত ঠিকেই আছে, কিন্তু ইফালে আমাক যে যোগান দিব ভালকৈ খুঁটি তাঁৰ এইবোৰ যে ভালকৈ দিব সেইটো হ'লে ইহঁতৰ মানে চকু নাই। আমি বিচাৰোঁ যাতে আমাৰ তাঁৰ খুঁটি এইবোৰ যাতে অতি সোনকালে আমাক প্ৰদান কৰে বিদ্যুৎ বিভাগে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।